দেখতে দেখতে আসতে চলেছে আনন্দের উৎসব রঙালি বিহু রঙালী বিহুকে স্বাগত জানাতে প্রস্তুত প্রত্যেক অসমিয়া। বাক্সার মুসলপুরে আজ থেকে শুরু হলো রঙালি বিহুর কর্মশালা কুকিলের ডাকের সমান্তরালভাবে ভাবে মুসলপুরের তালে তাল পড়ল ঢোলের ছানিতে বাক্সা জেলার বিজেপির যুব মোর্চার উদ্যোগে ছ দিনের কার্যসূচী শুরু হয়েছে অনেক সংখ্যা বিহু নৃত্য এবং বিহু ঢোলের কর্মশালা আজ থেকে শুরু হওয়া কর্মশালায় মুসলপুর অঞ্চলের কিশোর কিশোরীর এই কর্মশালায় অংশগ্রহণ করে বাক্সা প্ৰতিনিধি ৰিপৰ্ট নিউজ অবিকল আজি আমাৰ বাক্সা জিলাৰ ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত আজি আমাৰ ছয়দিনীয়া কাৰ্যসূচীৰে আজি বি যি বিহু কৰ্মশালাৰ আজি আমাৰ এই বাক্সা মুছাফুৰ যি আমাৰ দুৰ্গা মন্দিৰৰ খেলপথাৰ প্ৰাংগণত যি আয়োজন কৰিছে পোনপ্ৰথমতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সমূহ বিষয়ববীয়াক সমূহ কাৰ্যকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ এই যি ছয়দিনীয়া কাৰ্যসূচীৰে আমাৰ ইয়াতে প্ৰশিক্ষণ হ'ব আৰু ইয়াতে বিভিন্ন অঞ্চলৰ পৰা অহা যিসকল প্ৰশিক্ষণে আহি পেলাই ইয়াতে ল'ৰা ছোৱালীয়ে ইয়াতে আহি পেলাই প্ৰশিক্ষণ দিব পাৰিব একেবাৰে বিনামূলীয়াভাৱে তেওঁলোকে আজি এই প্ৰশিক্ষণ আমাৰ অসমৰ যি সংস্কৃতি সেই সংস্কৃতিটোক ধৰি ৰখাৰ কাৰণে যি আমাৰ ভাৰতীয় জনতা যুৱ মৰ্চাই আজি যেনেদৰে মুখ লৈছে মই অসমৰ প্ৰত্যেকজন নৱ প্ৰজন্মক অসমৰ প্ৰত্যেকজন আমাৰ উঠি অহা যিসকল আমাৰ সমাজৰ লগত জড়িত থকা ব্যক্তি আছে যাতে আমাৰ এই আমাৰ যি অসমৰ যিবিলাক আমাৰ সংস্কৃতি সেই সংস্কৃতিবিলাক যাতে হেৰাই নাযায় যাতে আমাৰ উঠি অহা যিসকল আমাৰ ল'ৰা ছোৱালী আছে তেওঁলোকক যাতে আমাৰ একেবাৰে সৰুৰ পৰাই যাতে তেওঁলোকক সেই প্ৰশিক্ষণবিলাক সেই কালচাৰবিলাক সেই সংস্কৃতিবিলাক যাতে তেওঁলোকক দিব পাৰে এনেকুৱা ধৰণৰ কৰ্মশালাৰ দ্বাৰাই যি আমাৰ সমাজত থকা যি ভাতৃত্ববোধৰ একতাৰ এৰাজৰী সেই ভাতৃত্ববোধৰ একতাৰ এৰাজুৰিসমূহত যাতে গঢ়ি থকাৰ কাৰণে এনেকুৱা ধৰণৰ আমাৰ প্ৰশিক্ষণে আমাৰ যথেষ্ট আমাৰ কাম কৰে যাৰ কাৰণে মই ভাবোঁ যে আমাৰ উঠি অহা প্ৰজন্মই যাতে এনেকুৱা ধৰণৰ প্ৰশিক্ষণ প্ৰত্যেক জেগাতে অসমৰ প্ৰত্যেকটা চুকে কোণাতে শুব লাগে আৰু মই ভাবোঁ আজি আমাৰ বাক্সা জিলাৰ উদ্যোগত আজি ভাৰতীয় জনতা যুৱ মৰ্চাই আজি আমাৰ এই কৰ্মশালাটো আয়োজন কৰিছে গতিকে মই আমাৰ ভাৰতীয় জনতা যুৱ মৰ্চাৰ প্ৰত্যেকজন কাৰ্যকৰ্তাক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ যি ৰঙালী বিহু অসমবাসী অসমবাসীলৈ প্ৰত্যেকজন ৰাইজক মই আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ